মহিমা ভকত সংগৰ কিবা কহিমু মহিমা ৰাম বৰিষ সমুদ্ৰ দ্বীপ পৰ্বত সমান শপত পাতাল জ্যোতি চক্ৰ সংগস্থান বনাইল নৰক হাতু পাতালৰ তহলে জাত কৰি পাৱে পিয়া পাতে কি সকলে নৰক যাতনা ভূমি পাছে পৰীক্ষিত কম্পিত হৃদয় ভৈল মহাভয়ে ভীত নৰকৰ বিস্তাৰ হুকত শুনিলন্ত দিলা হুকে শুনি ষষ্ঠ স্কন্ধত সিদ্ধান্ত ৰাম শুনি মুক আৱে ষষ্ঠ স্কন্ধ অনুগ্ৰহমে হৰিৰ নামৰ কৈলো মহিমা প্ৰথমে পুত্ৰ সংক্ৰেতে নাম লৈয়ায় জামিল মৃত্যু কটৰীয়া বৈকুণ থক আৰু শিল উপজিল দক্ষয়াখি দখ প্ৰচেষ্টাত তাহানে কইনাত ভৈল সৃষ্টি অসংখ্যাত পশু পক্ষী যক্ষণৰ নাগ দেৱাসুৰ ভৈল কন্যা সন্তানে জগত ভৰিপুৰ ৰামে তাতে আছে চিতকে চৰিত প্ৰচুৰ গুৰি সাপে দেহুৱা কি ভৈল বিতাসুৰ বধিলা বাসবে কৰি অনেক প্ৰবনে ধৰ বৰ্জে বৰি থেকে টান হেদিলন তকন ধৰ শুনিও সমমতি দক্ষণ কইনাত হিৰণাক্ষ হিৰণক শিপু ভৈলা জাত জগত কপন দৈত্য হিৰণ্য কশিপু ইন্দ্ৰ ককেতায়া ৰাজ্য দুয়া দেৱৰীপু ৰাম জগতকে দুখয়া চৰিল দুৰাচাৰে লুলা প্ৰাণ তাৰণৰ সিংহয় অৱতাৰে কাৰ পুত্ৰ ভৈলয়াখি বৈষ্ণৱ প্ৰহ্লাদ মাধৱ তহঁতে পাইলা পৰম প্ৰসাদ সদায়ন চাৰে মহান হৰি হৃদয় বাহিৰে ভিতৰে যিটো দেখে হৰিময় মহাভাগৱত নাহি এটা কৰে শুনিও অস্ত